নমস্কাৰ কাৰেণ্ট এনেছলৈ স্বাগতম জনাই ষ্টুডিঅ'ত সুখ্যাত মই সুখ্যাতি এই জনাবলৈ লৈছোঁ এটা বিশেষ খবৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ কিয়নো নৱবৰ্ষৰ উপহাৰ পাব চৰকাৰী কৰ্মচাৰীসকলে জানুৱাৰী মাহৰ দৰমহাৰ সৈতে অতিৰিক্তভাৱে পাব টকা আমি জনাই গৈছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ জানুৱাৰী দৰমহাৰ সৈতে পাব অতিৰিক্ত টকা মাহৰ দৰমহাৰ সৈতে 4,500 টকা পাব অতিৰিক্তভাৱে কৰ্মচাৰীয়ে শীঘ্ৰেই লাভ কৰিব নৱবৰ্ষৰ উপহাৰ পাবলগীয়া ডিএৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কেন্দ্ৰীয় চৰকাৰৰ লগতে চিলড্ৰেন এডুকেশ্যন এলাউন্স সুবিধা প্ৰদান সন্তানৰ শিক্ষাৰ বাবে 2,250 টকা প্ৰদান আমি জনাই গৈছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ কিয়নো জানুৱাৰী দৰমহাৰ সৈতে পাব অতিৰিক্তভাৱে টকা আৰু কৰ্মচাৰীসকলে শীঘ্ৰেই লাভ কৰিব নৱবৰ্ষৰ উপহাৰ মাহৰ দৰমহাৰ সৈতে 4,500 টকা পাব অতিৰিক্তভাৱে পাবলগীয়া ডিএৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে লগতে চিলড্ৰেন এডুকেশ্যন এলাউন্সৰ সুবিধাও প্ৰদান কৰিব কৰ্মচাৰীসকলক সন্তানৰ শিক্ষাৰ বাবে 2,250 টকা প্ৰদান কৰিব কৰ্মচাৰীসকলক কেন্দ্ৰীয় চৰকাৰৰ লাখ লাখ কৰ্মচাৰীক চিলড্ৰেন এডুকেশ্যন এলাউন্স সুবিধা প্ৰদান কৰা হ'ব আমি জনাই গৈছোঁ এই মুহূৰ্তৰ সবিশেষ তথ্য কাৰেণ্টেনেছমৰ দৰ্শকসকলক কেন্দ্ৰীয় চৰকাৰৰ অধীনত কৰ্মচাৰীসকলৰ বাবে সুখবৰ দেশৰ লাখ লাখ কৰ্মচাৰীয়ে শীঘ্ৰেই নৱবৰ্ষৰ উপহাৰ লাভ কৰিব কিয়নো কেন্দ্ৰীয় চৰকাৰে শীঘ্ৰেই পাবলগীয়া ডিএৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিব যাৰ ফলত উপকৃত হ'ব 48 লাখ কৰ্মচাৰী ইয়াৰ উপৰি জানুৱাৰী মাহৰ দৰমহাৰ সৈতে এড কৰা হ'ব 4,500 টকা কেন্দ্ৰীয় চৰকাৰৰ লাখ লাখ কৰ্মচাৰীক চিলড্ৰেন এডুকেশ্যন এলাউন্সো কৰা হ'ব যদি আপুনি এতিয়ালৈ ইয়াৰ ক্লেইম কৰা নাই তেন্তে এতিয়া আপুনি সহজে কৰিব পাৰে ইয়াৰ উপৰিও আপুনি কোনো অফিচিয়েল নথি পত্ৰ দিবলগীয়া নহয় আমি জনাই গৈছোঁ এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰটো চৰকাৰী কৰ্মচাৰীসকলৰ বাবে ভাল খবৰ শীঘ্ৰেই চৰকাৰী কৰ্মচাৰীসকলে নৱবৰ্ষৰ উপহাৰ পাব কিয়নো মাহৰ দৰমহাৰ সৈতে 4,500 টকা অতিৰিক্তভাৱে লাভ কৰিব কৰ্মচাৰীসকলে লগতে সন্তানৰ শিক্ষাৰ বাবে 2,250 টকাও লাভ কৰিব কৰ্মচাৰীসকলে চিলড্ৰেন এডুকেশ্যন এলাউন্সৰ সুবিধাও প্ৰদান কৰিব চৰকাৰে নতুনকৈ সংযুক্ত হোৱা দৰ্শকসকলৰ বাবে পুনৰ জনাইছোঁ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে সুখবৰ কিয়নো জানুৱাৰীৰ দৰমহাৰ সৈতে পাব অতিৰিক্ত টকা মাহৰ দৰমহাৰ সৈতে 4,500 টকা অতিৰিক্তভাৱে পাব চৰকাৰী কৰ্মচাৰীসকলে কৰ্মচাৰীসকলে শীঘ্ৰেই লাভ কৰিব নৱবৰ্ষৰ উপহাৰ পাবলগীয়া ডিএৰ ওপৰত সিদ্ধান্ত গ্ৰহণ কৰিব কেন্দ্ৰীয় চৰকাৰে আৰু লগতে দৰমহাৰ সৈতে সন্তানৰ শিক্ষাৰ বাবে 2,250 টকা প্ৰদান কৰিব চৰকাৰে কেন্দ্ৰীয় চৰকাৰৰ লাখ লাখ কৰ্মচাৰীক চিলড্ৰেন এডুকেশ্যন এলাউন্সো কৰিব চৰকাৰে আমি জনাই গৈছোঁ এই মুহূৰ্তৰ খবৰ কেন্দ্ৰীয় চৰকাৰৰ লাখ লাখ কৰ্মচাৰীক প্ৰদান কৰিব অতিৰিক্তভাৱে টকা আৰু জানুৱাৰী মাহৰ দৰমহাৰ সৈতে অতিৰিক্তভাৱে 4,500 টকা প্ৰদান কৰিব কৰ্মচাৰীসকলক এই সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু লগতে সন্তানৰ শিক্ষাৰ বাবেও অতিৰিক্ত 2,250 টকা প্ৰদান কৰিব কৰ্মচাৰীসকলক